মই পাওয়ে মণ্ডলৰ মণ্ডল কেন্দ্ৰ ভৱন নায়িকা আজি আমাৰ শিক্ষা বিভাগৰ নিৰ্দেশনা মতে 2022-23 বৰ্ষৰ আমাৰ ৰাইজৰ উৎসৱ অনুষ্ঠানটি আমাৰ পাওয়ে অসমীয়া মজলীয়া বিদ্যালয়ত অনুষ্ঠিত হৈ আছে আৰু অনুষ্ঠানটিত আমি প্ৰায় 12খন বিদ্যালয় যোগদান কৰিছে লগতে আমাৰ ওচৰ চুবুৰীয়া যিসকল ব্যক্তি আছে তেওঁলোকেও আহি সহযোগ কৰিছে এই অনুষ্ঠানটোৰ উদ্দেশ্য হৈছে যাতে আমি আমাৰ যিসকল বিদ্যালয় পৰিচালনা সমিতিৰ সদস্য সদস্যকে ধৰি আমাৰ যিসকল মাতৃগোটৰ সদস্যসকল আছে তেওঁলোকক যাতে তেওঁলোকৰ নিজৰ দায়িত্বসমূহ বা কৰ্তব্যসমূহ বা বিদ্যালয়ৰ প্ৰতি তেওঁলোকৰ যিখিনি দায়িত্ব সেইখিনিৰ বিষয়ে সজাগ কৰা লগতে আমাৰ উপস্থিত সকলো ৰাইজকো এইটো অনুষ্ঠানৰ জৰিয়তে সজাগতা বৃদ্ধি কৰা আৰু আমি আশা ৰাখিছোঁ যে আমাৰ এই প্ৰচেষ্টাই নিশ্চয় আজি যিসকল ব্যক্তি ইয়াত উপস্থিত আছে তেওঁলোকৰ মাজত সজাগতা আনিবলৈ প্ৰায় গভৰ্ণমেণ্ট আৰু টি গাৰ্ডেন বিদ্যালয় মিলি পেলাই প্ৰায় 10খন বিদ্যালয় আৰু লগতে আমাৰ প্ৰাইভেটৰ 2খন বিদ্যালয় ইয়াত যোগদান কৰিছে আমাৰ একেবাৰে আৰম্ভণিতে আছিলে আমাৰ পতাকা উত্তোলন অনুষ্ঠান তাৰপিছতে আছিলে আমাৰ বৃক্ষৰোপণ বন্তি প্ৰজ্বলন কৰা হৈছিলে তাৰপিছতে আমাৰ যিসকল আমাৰ ছাৰ্ভেদসকলে বিভিন্ন বিদ্যালয়ৰ পৰা প্ৰস্তুত কৰি অনা আমাৰ টি এল এমসমূহৰ এখন প্ৰদৰ্শনী আছিলে সেই প্ৰদৰ্শনীখন উন্মোচন কৰিছিলে আমাৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়া শ্ৰীযুত বৰাজ বৰুৱা ডাঙৰীয়াই তাৰপিছতে আমাৰ আছিলে আমাৰ যিখিনি কমিউনিটি মেম্বাৰ আছে তেওঁলোকৰ মাজত আমাৰ খেল ধেমালি অনুষ্ঠিত হৈছিলে আৰু একেবাৰে শেষত এতিয়া আমাৰ সাংস্কৃতিক আৰম্ভ